হে হেল্ল' ফ্ৰেণ্ডছ, এপিডিচিএল ৰিক্ৰুইটমেণ্ট 2023 সর্বশেষত আজি মুকলি কৰি দিছে যথেষ্টখিনি সুখবৰ, অৰ্থাৎ গ্ৰেড ওৱান, গ্ৰেড টু, গ্ৰেড থ্ৰী পদৰ চাকৰি একেলগে। তো ফ্ৰেণ্ডছসকল, এই ভিডিঅ'টি আপোনালোকে মিছ নকৰিব, যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। আনহাতে এই ভিডিঅ'তে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম গ্ৰেড ফ'ৰ পদৰ অনলাইনৰ লাষ্ট ডেট কিমান হ'ব পাৰে। তো যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে আৰু এতিয়াও আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, প্ৰতিটো সৰু ডাঙৰ চাকৰি সম্পৰ্কীয় আপডেট আমাৰ চেনেলৰ দ্বাৰা পাই থাকিবলৈ এই মুহূৰ্ততে আপুনি আমাৰ চেনেলটি ছাবস্ক্রাইব কৰক। তো ফ্ৰেণ্ডছসকল, আপোনালোকৰ টাইম ৱেষ্ট নকৰি পোনে পোনে জনাই দিব বিচাৰিছোঁ, এপিএছচিৰ অধীনত এপিডিচিএল অসমে 320টা গ্ৰেড ওৱান, গ্ৰেড টু আৰু গ্ৰেড থ্ৰী ভেকেঞ্চি মুকলি কৰিছে বৰ্তমান সময়ত, য'ত এছিষ্টেণ্ট মেনেজাৰৰ 79 পোষ্ট আছে। আনহাতে এছিষ্টেণ্ট মেনেজাৰ চিভিলৰ 5টা পোষ্ট আছে। আনহাতে এছিষ্টেণ্ট মেনেজাৰ হিউমেন ৰিচোৰ্চৰ 5টা পোষ্ট আছে। আনহাতে জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেলৰ 215টা পোষ্ট আছে। আনহাতে জুনিয়ৰ মেনেজাৰ আইটিৰ 16টা পোষ্ট আছে। তো এই টোটেল মিলাই হ'ল 320টা ফ্ৰেণ্ডছসকল। তো এতিয়া কথা হ'ল ফ্ৰেণ্ডছসকল, এই 320টা পোষ্ট হ'ল গ্ৰেড ওৱান, গ্ৰেড টু আৰু গ্ৰেড থ্ৰী ভেকেঞ্চিহে। তো ইয়াতে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব। 9 মে লাষ্ট ডেট হয়, 4-5 মেও লাষ্ট ডেট হয়, পদ হিচাপে বেলেগ বেলেগ হয় লাষ্ট ডেটবিলাক। কিন্তু ফ্ৰেণ্ডছসকল, ইয়াতে এটা সমস্যা আছে, আমাৰ যিখিনি 8 পাছ, 10 পাছ বা 12 পাছ বা ডিগ্ৰী পাছ, সাধাৰণভাৱে ডিগ্ৰী পাছ নিবনুৱা যুৱক যুৱতী আছে, আপোনালোকে এপ্লাই কৰিব নোৱাৰে, কোৱালিফিকেশ্যন আপোনালোকৰ নিমিলে। সেই হেতুকে মই লিখিছোঁ গ্ৰেড ফ'ৰ পদৰ অনলাইনৰ লাষ্ট ডেট কিমান, অৰ্থাৎ গ্ৰেড ফ'ৰ পদ কেতিয়া আহিব পাৰে জনাম এই ভিডিঅ'তে আপোনালোকক। সদ্যহতে ফ্ৰেণ্ডছসকল, আপোনালোকে এই গ্ৰেড ওৱান, গ্ৰেড টু পোষ্টখিনিৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ ডেছক্ৰিপশ্যনতে পাব, ডাউনলোড কৰি চাব। বিই, বিটেক, ইঞ্জিনিয়াৰিং আদি ডিপ্ল'মা আছে, যদি পাৰিব এপ্লাই কৰিব। আনহাতে গ্ৰেড ফ'ৰ পদবিলাক ফ্ৰেণ্ডছসকল এই এপ্ৰিল মাহতে আহিব, এপ্ৰিলৰ 10 তাৰিখমানৰ ভিতৰতে অহাৰ যথেষ্ট চান্স আছে ফ্ৰেণ্ডছসকল। গ্ৰেড ফ'ৰৰ লগতে সাধাৰণ গ্ৰেড থ্ৰী পোষ্ট আহিব, য'ত বিএ, বিকম, বিএছচি উইথ কম্পিউটাৰে এপ্লাই কৰিব পাৰিব। তো যিকোনো মুহূৰ্তত অহাৰ লগে লগে আমাৰ চেনেলৰ দ্বাৰা খবৰটো আপুনি পাবলৈ আমাৰ চেনেলটি এই মুহূৰ্ততে ছাবস্ক্ৰাইব কৰি ৰাখক। ধন্যবাদ।